বিয়াৰ নামটো আপুনি নিজে সলনি কৰিছে নে তেওঁলোকে বাধ্য কৰিছে? তেওঁলোকে কোৰ্টত নি কেতিয়া সলনি কৰিছে মই এইবিলাক একো নাজানো। কোৰ্টত কি কি কাগজ কৰিছে সেয়া মই নাজানো, জয়েন ফটো কৰি বনাইছে সেয়াও মই নাজানো। পিছত যেতিয়া চিকিৎসা কৰিব দিছে বিয়া বুলি কৈছে, তেতিয়া মই তেনেকুৱা সময়ত মোৰ কোনো সুস্থ জ্ঞান নাছিলে। মই বুজা নাছিলোঁ যে মই আৰু এখন সমাজত গুচি গৈ আছোঁ, মোৰ যে ছেকেণ্ড আৰু ক'ৰবাত বিয়া হৈ আছে। আৰু হেৰি, আপুনি বুৰখা যে পিন্ধিছে কিয়? আপুনিতো হিন্দু মহিলা। এইটো বুৰখা নিপিন্ধা কাৰণে খুব মাৰপিট কৰিছে। বুৰখা নিপিন্ধাকে মোক চাকৰি কৰিব নিদিয়ে, ঘৰৰ পৰা ওলাই যাবলৈ নিদিয়ে। বুৰখাটো পিন্ধিহে যাব লাগে, মুছলমান ধৰ্ম এইবিলাক নিয়ম নীতি মই মানি চলিব লাগে। মোক বহুত জোৰ দি মাৰপিট কৰি পিন্ধাইছে। আপোনাক মাৰপিটো কৰে নেকি? বহুত মোক মাৰপিট কৰে। মুখত দাগ, নাকত দাগ, চকুত দাগ, গা গোটেই অংগ মোৰ মানে কোনো জেগা বাকী নাই, সম্পূৰ্ণ স্পট, ডাঙৰ ডাঙৰ আঘাত। তাৰমানে আপুনি এতিয়া যে মুছলিম জীৱন, মুছলিম ধৰ্ম, ইছলাম ধৰ্মৰে আপুনি যে জীৱন নিৰ্বাহ কৰিছে, সেইটো আপোনাৰ নিজৰ ইচ্ছা নহয়, তেওঁলোকে বাধ্য কৰিছে। তেওঁলোকে মোক বহুত, এই যিজন মানুহে মোক এতিয়া বিয়া পাতিছে, এই মানুহজনে মোক বহুত প্ৰলোভন দি মিছা কথা কৈ, কি আছিলে কি কথা কৈছিলে মই তেতিয়া বুজা নাছিলোঁ। এনেকুৱা সময়ত মোৰ সুস্থ জ্ঞানো নাছিলে, মুছলমান ধৰ্মত যে গৈ মই ইমান শাস্তি পাব লাগিব, এই মানুহজনে বিয়া পাতি পেলাই মোক এনেকুৱা অসুবিধাত। নামটো কি মানুহজনৰ? মানুহজনৰ নাম নজৰুল ইছলাম। আচ্ছা, আপোনাক মানে বাধ্য কৰোৱা হয় ন? আপোনাক বাধ্য কৰোৱা হয় ন? বহুত জোৰ জবৰদস্তি বাধ্য কৰিছে। মোৰ দুটা সন্তান আছে, তাত গৈ কাটি পেলাব। মই মুছলমান ধৰ্মত যদি তেওঁক পেলাই যাওঁ ঘৰৰ পৰা, মোক গৰু মাংস খাবলৈ দিয়া হৈছিল নেকি? গৰু মাংস খাবৰ কাৰণে বহুত জোৰ জবৰদস্তি মাৰপিট কৰি মুখত ঠেলি হেঁচি হাতত ধৰি সোমোৱাই দিছিল। খাইছেনে আপুনি? মই কেতিয়াও খাব পৰা নাছিলো এইটো বস্তু। আপুনি এইবোৰ যিবোৰ কৈ আছে সকলো আপুনি হুচত কৈ আছেতো? মই এতিয়া বৰ্তমান বহুত সুস্থ জ্ঞানে কৈ আছো আৰু মই এই সংসাৰখন নেথাকো বুলি মই বহুত কষ্ট কৰি ওলাই গৈছো। আপুনি আপুনি হেৰি থানাত কেতিয়াবা গৈছিল নে? থানাত মই এবাৰ নহয় তিনিবাৰকৈ গৈছো। প্ৰথমবাৰ গৈ এজাহাৰ দি আহিছো, তাৰ পিছৰবাৰ গৈ এজাহাৰ দি আহিছো, তাৰ পিছৰবাৰ গৈ এজাহাৰ দিছো। দিয়াৰ সময়ত মোক ছাৰে 1000 টকা বিচাৰিছে, মই 1000 টকা দি আহিছো। তথাপিতো মোৰ বৰ্তমান মই যিমান কষ্টত আছো তাৰ মোৰ বিচাৰ লাগে। মই কোন থানাত দিছিলে কেছ? মই কাকি চাৰিআলি থানাত দিছিলো। কাকি চাৰিআলি? একো একচন লোৱা নহল ন? মই আজি যোৱা 21 তাৰিখে এজাহাৰ লাষ্ট লিখিছো, আজি বৰ্তমান 21, 22, 23 তাৰিখ হ'ল, মই একো ধৰণৰ প্ৰমাণ পোৱা নাই, মই একো একচনো পোৱা নাই। আচ্ছা, এতিয়া যিখিনি আগলে হ'ব আপুনি আপোনাৰ যিখিনি এতিয়া কৈছে আপুনি সেইখিনি সম্পূৰ্ণ পুলিচৰ আগত ক'ব পাৰিব? হয় মই পাৰিম। ঠিক আছে, আপুনি তেওঁক কি বিচাৰে এতিয়া বৰ্তমান? মই তেওঁৰ লগত কোনো দিনাখনো নেথাকো, সেইখন সংসাৰত মই সেইখন সংসাৰৰ পৰা ওলাই আহিছো। মোৰ ভৱিষ্যতৰ পৰা বৰ্তমানলৈকে যিমানখিনি ক্ষতি হ'ল, মোৰ যিমান ধন টকা পইচা খালে, মোৰ যিমান মান ইজ্জত ক্ষতি কৰিলে, তেখেতৰ পৰা মই গোটেইখিনি পাবলৈ বিচাৰো। আপোনাক আপোনাৰ ধৰ্ম ত্যাগ কৰিবলৈ বাধ্য কৰোৱা হৈছিল ন? মোক বহুত জোৰ জলমে ধৰ্ম ত্যাগ কৰাইছে। ঠিক আছে, আপোনাক ভাল পাইছিল নে? মোক তেনেকুৱা ধৰণৰ কোনো এতিয়াও ভাল পোৱা নাই।